কৈছি ও কে কুকুৰক চাই লা মই তাকো কি ন কৈছি অলপ ভালকে বুজা কৈছো জিলাপি মোৰ তিৰি হয় না আছিল দে মই কি আছিল জিলাপি মোৰ ইটো তিৰি মই তাৰ আগত হাহং কাণ্ড যিকোনো মোৰ কথা ও তাতে কি হলি থেন বিহু ফাংচন দিনা মই জিলাপিৰ আগত কান্দা কাৰণে গোটেই ঘৰৰ মানুহ মোক অপমান কৰিছে ও অপমান কৰব তই দেখোন জিলাপি বৌক আগতে দেখাই পৰা নাছিলি ইতেন জিলাপি বৌক ভাল লগা হোৱাৰ কাৰণে তোৰ মনটো খুচি হয় না ঠিকে কৈছা তই মই জিলাপিৰ ঘৰতে গুচি যাওঁ নেকি মোৰ অচি নাযাবি বেং আৰু হয় না সেই ভদা শহুৰে তোৰ গলটো কাটি দিব পিছে হলে মই এটা কাম কৰোঁ নেকি ৰুগিলি মেমচা আপাতৰ ঘৰতে গুচি যাওঁ নেকি অ তই যাম বুলি কলিয়া যাবা নৰা মই হয় না আপোন বৌৰ লগত কথাটো আলোচনা কৰি চাব লাগিব আৰু আপোন বৌ কি কয় মই তোক কম দে হে লুচ তই মোক কাটা কিবা কি লৈ জানা থাকিব পাৰা কৰি দিটা তোক মই যি খোৱা লাগে খুৱাওঁ হাঁহৰ দিবা পাৰৰ দিবা দে হ'ব দে দোস্তি মই ঘৰত যাই আপোন মোক ভালকে সুধি তোক মই কম দে হ'ব মই যাওঁ দে যাবি মই যাম যা মই বা ক'ত যাবা আছিলো পাহৰিয়ে গেলো নহয় জিলাপিৰ কথা উলংকে ঘৰত সুধি আহোঁ ৰ ক'ত বা যাবা আছিলো মা কচু কি ভাবছিলো মোৰ জীৱনটো কি হৈ গেলে এনেকে নেকি মানুহৰ জীৱনটো ইমান জ্বালা মা কচম আমি মৰাৰ পিছত যদি আৰু ইয়ে যদি কাইও একোৱে জন্ম নাপায় কি বা হৈ থাকব মোৰতো কাইও নাইয়ে জিলেপিও নাই মৰি যোৱাই ভাল হ'ব মোৰো সেইটোৱে ভয় যাম আজি মই মা কচম মৰবও নৰ জিলেপি ডেকা কালতে বিধৱা হ'ব সি আৰু কাবাৰ লগত বিয় হ'ব ঐ কেষ্টি কি কৰছা মা কচম বিজালটো সহায়কাৰী বুলি ধৰ ইকো বুলি শত্ৰু বুলি ভাবো না শত্ৰু বুলি ধৰিম দে কিবা এটা বুলি তোৰ ধৰছা পিছে জিলাপি কি কৰিবি আনবি না কি অসভ্য মানুহ ঘৰতো শান্তি নাই যেতো শান্তি নাই ওলালি এটা শিকিলে তো জিলাপি কথাটো নে নকওঁ দে পিছে আমাৰ ব্যৱসায়ৰ কথাটো কি বুলি ভাবছা নাই মই শিকিলে এতিয়া একদম ভাবাই না এতিয়া বেলেগ কথা ভাবি আছো এটা কথা ভাবলি দুটা কথা নাভাবো মই ও এটাই মাথা না বেংৰা মাথা তিনটা দিনকা খুব পালাব আৰু এটা কথাই ভাবা নোৱাৰে হা মই তো থাকি কি লাভ আছে ময়ো যাওঁ হিনহীন কথা দিছন ইমান উপদ্রব করি আইসা সিহতো তো রাখাও লাগবো রাখো জানো টকার দীঘল আরো শপত খাম যে মই বিয়া কাম নকরম বলেও ঠিকই কইসা ময়ো সেইটো কৰিম ঘৰৰ মানুহটো ভৰি ধৰি কিহৰ লাজ ৰাখিলে ৰাখ নাৰাখিলেতো আৰু উপায় নাই আৰু তই কিন্তু পিছত উল্টা পাল্টা নকৰিবি অ কিয় উল্টা পাল্টা কৰিম তই সিহঁতৰ ঘৰৰ পৰা ওলাই আহিছা না মই সিহঁতৰ ঘৰৰ পৰা ওলাই আহিছোঁ এইগিলা মই এটা একো বুজি নাপাওঁ মইতো এটাই জানো ভূমিকম্প আহক বা বোটাই আহক এতিয়া মই ৰঙিলে মেমচাহঁতৰ ঘৰত যাওঁতো খাটাকো পিছে আজি যাবি না আজি নহ'লে যোৱাকালি যাম নেকি অ নহয় পৰহিমান যাম নহ'লে কালি যাম ঠিক আছে ঠিকে কৈছা মানে কয় নহয় যাত্ৰা পথত টেঙা খাই যাব নালাগে ও আচ্ছা দেখছা না জিএমচিৰ দলটো তুমি দেখছা না মা কচু বিৰাট লেবি কিন্তু লুচকিলে তো তেনেকা নহয় লুচকিলে তোর ভাষণ ঘৰতে আমি থাকিব নোৱাৰা আমি এটা কাম কৰিব লাগিব কি জানা না ইয়াতে থাকাৰ ব্যৱস্থাটো কৰিব লাগিব নহ'লে আমাৰ বিপদ আছে নহ'লে ইয়াত কি কৈ যাবি মোৰতো জাগা আছে জিলাপিহঁতো ঘৰতে যাম তাতে যাই থকা থাকিবি নেকি তই পাৰিলে এটা কাম কৰ ঢেপি আৰু জি এছ চিক তেল মাৰি জিলাপিক ইয়াতে সোমাই দিয়ে কি বা তেল মাৰিব লাগিব মিঠা তেল নে নাৰিকল তেল বা শিকলা নহয়ে ও কেৰাচিন তেল কোঠাৰে তেল মাৰিব লাগিব
জিএসটি আর থেপি কোথার তেল মারবা লাগব, তারপিছত পুটি যাব, তার আগতে একটা কাম করবা লাগব, প্রথমতে থেপিক তেল মারবা লাগব। থেপিক কবি জিলাপি কানলি এতে সহায় হব কম করার, কেনেকে কবি? মেম সাহাব বে চুলি উঘলে আছে বাই না? অ পুকসি গোটাই পুকলা ওই বোগা হয় যা না পুকলি? ও গরম দিছো ইমান কি হয়ে গেছি আজি ইমান মরম কিয়া? নাই নাই, তয়ে মোর পিহি নিচনা, তয়ে মোর খুড়ি নিচনা, তয়ে মোর মায়ে নিচনা ওই। হব দে হেৰি জিলাপি যে মাকহঁতৰ ঘৰত আছে, ই যে ইয়াত একলাই আছে, সেইকাৰণে তাৰ বিৰাট দুখ। ৰাতি ৰাতি মই কান্দিয়ে থাকো, তন্দুক নককহে মোৰ। আই ঐ বাপা তু কইনা, তই মোৰ মাই নিচিনা না। দে হব দে, ইতিয়া কচোন মই কি কৰবা লাগে? সেইকাৰণে কৈছো জিলাপি ইয়াত লৈ আহ, তোৰ কাম বনত অলপ সহায় হব, মোৰ মনটো ভাল লাগবো দেচোন। অ হৈ না জানাইছো, মায়াক নহা ছাগলীগিলা কেংকে মাকক বিচৰাই ফুৰে, মোৰ সেনকে হোৱা হৈছে। দে হব দে, মই জিলাপিক আনাৰ কথা ভাবিম আৰু ইটোৰ বিষয়ে জিএছটিৰ লগতো কথা পাতি ল'ম। কিন্তু এটা কথা, যদি তই জিলাপিক ইখান ঘৰত আনা, তই কিন্তু এনে বহি থাকবা নালগিব, তই ইনকাম কৰি খোৱাবা লাগিব আৰু আমাৰ মতে চলবা লাগিব। তই যে খপকে কথাটো মানি ললি তাৰ বাবে বিৰাট ধন্যবাদ, মই শান্তি পালোঁ জানা না। মানুহে এনেই নকৈ থ, নাৰীয়ে সতী সাবিত্ৰী, আজি স্বচক্ষে দেখা পালোঁ নহয় নগেষ্টে। মোৰ এটা অভিযোগ আছে। কেনে অভিযোগ আছে তোৰনো? মনে মনে থাক, তাৰ মানে জিলাপি আহিব যেতিয়া মোৰো বিয়াখন পাতি মোৰো বোৱাৰী থোৱা আনলি, তোৰো হয় অডিশ্যন। এটা কাম কৰচোন, তহঁতে ইয়াতে অলপ বহা, মই পিছফালৰ পৰা আহোঁ, মাথাটো অলপ ঠাণ্ডা কৰি। শুনচোন শুনচোন।